ৰেলত বৃদ্ধি পাইছে অপৰাধৰ ঘটনা। এনএফ ৰেলৱে সজাগতা সভা। ৰেল যাত্ৰা পথৰ এক অপৰাধ নামৰ খবৰে এতিয়া চিন্তাত পেলাইছে আৰক্ষী মহলক। দৈনিক সংঘটিত অপৰাধৰ ঘটনাই এতিয়া চিন্তিত কৰি তুলিছে ৰেল আৰক্ষীক। হয়, বছৰে বছৰে বৃদ্ধি হোৱা ৰেলৰ অপৰাধ ৰোধ কৰিবলৈ এয়া সজাগতা সভা। কাৰণ এটা বছৰতে 10,000 চুৰিৰ গোচৰে চিন্তাত পেলাইছে আৰক্ষী। অপৰাধী জালত পৰিলেও এতিয়াও সুৰক্ষিত নহয় আপোনাৰ ৰেল যাত্ৰা। ৰেল যাত্ৰীক সুৰক্ষিত কৰাৰ স্বাৰ্থত এনেদৰে লিফলেট বিতৰণ কৰি সজাগতা বৃদ্ধিৰ চেষ্টা উত্তৰ পূব ৰেলৱেৰ। গুৱাহাটী ৰেল ষ্টেচনত যাত্ৰীক সজাগতাৰ চেষ্টা। অলমষ্ট 10,000 কেচেছ আৰ কামিং এভৰি ইয়েৰ। উচমে 90% কেচেছ আপো দেখে না, পেৰেণ্টছ সে বাত নাই কৰ পা ৰা হে। মেৰা লড়কি গিয়া হে, আৰু লড়কা গিয়া, উচকে ফোন এষ্টাব্লিছ কণ্টেক্ট নাই হ' পা ৰা হে। আৰু কুছ পেছেঞ্জাৰ কে বীচ মে কুছ ঝগড়া হ' গিয়া, কুছ বাতচিত হ' গিয়া, উচকে চলতে ফিলিং ইনসিকিউৰ। অপৰাধীৰ কৌশল আৰু দুৰ্ধৰ্ষ অপৰাধীৰ ফটো সন্নিৱিষ্ট কৰি এনেদৰে যাত্ৰীক সচেতন কৰাৰ চেষ্টা। কাৰণ নিচাজাতীয় দ্ৰব্য ব্যৱহাৰ কৰি অব্যাহত যাত্ৰীক লুটপাত, নিচাজাতীয় সামগ্ৰী সৰবৰাহৰ কৌশল সলনি কৰিছে অপৰাধীয়ে। পেম্পলেটছ, মাল্টিলিংগুৱেল পেম্পলেটছ উইথ লট অফ ভিজুৱেল পিকচাৰ্ছ, ও দেখনে মে সমঝ মে আ জায়েগা ডুজ এণ্ড ডোণ্টছ। হম লোক দেখতে এয়াৰপোৰ্ট মে কুছ না কুছ বতাতে ডুজ এণ্ড ডোণ্টছ। আব ৰেলৱে মে হম লোক ইতনা ইনফ্রাস্ট্রাকচার লেখে হম লোক হোয়াট এভার উই কুড ডু উসি হিসাব সে উই আর ক্রিয়েটিং সাম কাইন্ড অফ অ্যাওয়ারনেস টু দ্য প্যাসেঞ্জার সো দ্যাট ও ট্রাভেলিং আচ্ছা রহে, সহি সালামত পৌঁছে, এট দি সেম টাইম এক আচ্ছা এক্সপিরিয়েন্স সে কো প্যাসেঞ্জার কে সাথ আচ্ছা সে ট্রাভেল করকে জানে কা ইয়ে প্রয়াস হম লোক লিয়ে। ল্যাপটপ, মোবাইল, আনকি যাত্রী সামগ্রীর উপর চকু দিয়া দুর্বৃত্তই এতিয়াও দীঘিল খিলাই ঘুরি ফুরিছে স্টেশনত। আরক্ষীর অভিযানত জালতো পড়ি আছে অভিযুক্ত। আৰক্ষী থাকিলেও পিছে যাত্ৰীক অধিক সচেতন কৰিবলৈ এই প্ৰচেষ্টা উত্তৰ পূব ৰেলৱে আৰক্ষীৰ। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ৰেলত বৃদ্ধি পাইছে অপৰাধৰ ঘটনা। এনএফ ৰেলৱে সজাগতা সভা। ৰেল যাত্ৰা পথৰ এক অপৰাধ নামৰ খবৰে এতিয়া চিন্তাত পেলাইছে আৰক্ষী মহলক। দৈনিক সংঘটিত অপৰাধৰ ঘটনাই এতিয়া চিন্তিত কৰি তুলিছে ৰেল আৰক্ষীক। হয়, বছৰে বছৰে বৃদ্ধি হোৱা ৰেলৰ অপৰাধ ৰোধ কৰিবলৈ এয়া সজাগতা সভা। কাৰণ এটা বছৰতে 10,000 চুৰিৰ গোচৰে চিন্তাত পেলাইছে আৰক্ষী। অপৰাধী জালত পৰিলেও এতিয়াও সুৰক্ষিত নহয় আপোনাৰ ৰেল যাত্ৰা। ৰেল যাত্ৰীক সুৰক্ষিত কৰাৰ স্বাৰ্থত এনেদৰে লিফলেট বিতৰণ কৰি সজাগতা বৃদ্ধিৰ চেষ্টা উত্তৰ পূব ৰেলৱেৰ। গুৱাহাটী ৰেল ষ্টেচনত যাত্ৰীক সজাগতাৰ চেষ্টা। অলমষ্ট 10,000 কেচেছ আৰ কামিং এভৰি ইয়েৰ। উচমে 90% কেচেছ আপো দেখে না, পেৰেণ্টছ সে বাত নাই কৰ পা ৰা হে। মেৰা লড়কি গিয়া হে, আৰু লড়কা গিয়া, উচকে ফোন এষ্টাব্লিছ কণ্টেক্ট নাই হ' পা ৰা হে। আৰু কুছ পেছেঞ্জাৰ কে বীচ মে কুছ ঝগড়া হ' গিয়া, কুছ বাতচিত হ' গিয়া, উচকে চলতে ফিলিং ইনসিকিউৰ। অপৰাধীৰ কৌশল আৰু দুৰ্ধৰ্ষ অপৰাধীৰ ফটো সন্নিৱিষ্ট কৰি এনেদৰে যাত্ৰীক সচেতন কৰাৰ চেষ্টা। কাৰণ নিচাজাতীয় দ্ৰব্য ব্যৱহাৰ কৰি অব্যাহত যাত্ৰীক লুটপাত, নিচাজাতীয় সামগ্ৰী সৰবৰাহৰ কৌশল সলনি কৰিছে অপৰাধীয়ে। পেম্পলেটছ, মাল্টিলিংগুৱেল পেম্পলেটছ উইথ লট অফ ভিজুৱেল পিকচাৰ্ছ, ও দেখনে মে সমঝ মে আ জায়েগা ডুজ এণ্ড ডোণ্টছ। হম লোক দেখতে এয়াৰপোৰ্ট মে কুছ না কুছ বতাতে ডুজ এণ্ড ডোণ্টছ। আব ৰেলৱে মে হম লোক ইতনা ইনফ্ৰাষ্ট্ৰাকচাৰ লেখে হম লোক হোৱাট এভাৰ উই কুড ডু উচি হিচাপ সে উই আৰ ক্ৰিয়েটিং সাম কাইন্ড অফ অৱেৰনেছ টু দ্য পেছেঞ্জাৰ সো দেট ও ট্ৰাভেলিং আচ্ছা ৰহে, সহি সালামত পৌঁছে, এট দি সেম টাইম এক আচ্ছা এক্সপিৰিয়েন্স সে কো পেছেঞ্জাৰ কে সাথ আচ্ছা সে ট্রাভেল করকে জানে কা ইয়ে প্রয়াস হম লোক লিয়ে। ল্যাপটপ, মোবাইল, আনকি যাত্রী সামগ্রীর উপর চকু দিয়া দুর্বৃত্তই এতিয়াও দীঘিল খিলাই ঘুরি ফুরিছে স্টেশনত। আরক্ষীর অভিযানত জালতো পড়ি আছে অভিযুক্ত। আরক্ষী থাকিলেও পিছে যাত্রীক অধিক সচেতন কৰিবলৈ এই প্রচেষ্টা উত্তর পূব রেলওয়ে আরক্ষীর। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট।